মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টিত কেইটামান আমি তোমালোকৰ বাবে অসমীয়া বাক্য ইংৰাজীত লিখি আনিছোঁ। তোমালোকৰ সুবিধাৰ বাবে তোমালোকে ভিডিঅ'টি শেষলৈকে চাই থাকিবা আৰু ভিডিঅ'টি চাই যদি উপকৃত হোৱা চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা। 1 নম্বৰটো চোৱা, তুমি মোৰ বিষয়ে সকলো জানা। এইটো যদি তোমালোকে ইংলিছত লিখা কেনেদৰে লিখিব লাগিব? You know everything about me. 2 নম্বৰ বাক্যটো চোৱা, সন্দেহে অশান্তি আনে। এই বাক্যটো ইংৰাজীত লিখিলে হ'ব ডাউট ব্ৰিংছ ট্ৰাবল। 3 নম্বৰ বাক্যটো চোৱা, এইটো বুজিবলৈ সহজ। ইটছ ইজি টু আণ্ডাৰষ্টেণ্ড। নেক্সট 4 নম্বৰ বাক্যটো চোৱা, মই তোমাক কেতিয়াও দুখ দিব বিচৰা নাছিলোঁ। ইংৰাজীত হ'ব I never wanted to hurt you. 5 নম্বৰ বাক্যটো চোৱা, মই জানো যে তুমি জানা। বাক্যটো ইংৰাজীত লিখিলে হ'ব I know that you know. নেক্সট 6 নম্বৰ বাক্যটো চোৱা, তুমি বহুত কষ্ট কৰিব পাৰা। তুমি বহুত কষ্ট কৰিব পাৰা। বাক্যটো ইংৰাজীত লিখিলে হ'ব You can work very hard. 7 নম্বৰ বাক্যটো চোৱা, এনেকুৱা লাগিছে যেন তুমি সাজু নহয়। It seems like you are not ready. 8 নম্বৰ বাক্যটো চোৱা, মই তোমাৰ পৰা এইটো আশা কৰা নাছিলোঁ। I did not expect this from you. মই তোমাৰ পৰা এইটো আশা কৰা নাছিলোঁ। I did not expect this from you. নেক্সট 9 নম্বৰ, তোমাৰ অনুমান শুদ্ধ। Your guess is correct. তোমাৰ অনুমান শুদ্ধ। Your guess is correct. 10 নম্বৰ, তুমি এইটো ভুলকৈ কৈছিলা। You said it wrong. তুমি এইটো ভুলকৈ কৈছিলা। You said it wrong. 11 নম্বৰ, মোৰ লগত নালাগিবা। Don't mess with me. মোৰ লগত নালাগিবা। Don't mess with me. নেক্সট 12 নম্বৰ বাক্যটো চোৱা, তাই ইয়ালৈ আহিবই লাগিব। She must come here. তাই ইয়ালৈ আহিবই লাগিব। She must come here. 13 নম্বৰ বাক্য চোৱা, মোৰ পইচা নাই। I have no money. মোৰ পইচা নাই। I have no money. 14 নম্বৰ বাক্যটো চোৱা, তোমাক মোৰ জীৱনত পাই মই বহুত ভাগ্যৱান। I am so lucky to have you in my life. তোমাক মোৰ জীৱনত পাই মই বহুত ভাগ্যৱান। I am so lucky to have you in my life. যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। 15 নম্বৰ বাক্যটো চোৱা, এইটো তেনেকুৱা নহয়। It's not like that. এইটো তেনেকুৱা নহয়। It's not like that. 16 নম্বৰ বাক্যটো চোৱা, এইটো হ'ব নালাগিছিল। This should not have happened. এইটো হ'ব নালাগিছিল। This should not have happened. 17 নম্বৰ বাক্যটো চোৱা, একেবাৰে নহয়। Absolutely not. একেবাৰে নহয়। Absolutely not. নেক্সট 18 নম্বৰ, মই গেম খেলি ভাল পাওঁ। I like playing games. 19 নম্বৰ চোৱা, মূৰটো ফণিয়াই লওঁ ৰ'বা। Let me comb my hair. মূৰটো ফণিয়াই লওঁ ৰ'বা। Let me comb my hair. নেক্সট বাক্যটো চোৱা 20 নম্বৰ, মই আপোনাৰ সকলোৰে ওচৰত দুখিত। মই আপোনালোক সকলোৰে ওচৰত দুখিত। I am sorry to all of you. মই আপোনালোক সকলোৰে ওচৰত দুখিত। I am sorry to all of you. নেক্সট 21 নম্বৰ বাক্যটো চোৱা, তুমি একো নাজানা। You know nothing. তুমি একো নাজানা। You know nothing. 22 নম্বৰ বাক্যটো চোৱা, মই এইটো বিশ্বাস কৰিব পৰা নাই। I can't believe it. মই এইটো বিশ্বাস কৰিব পৰা নাই। I can't believe it. 23 নম্বৰ বাক্য, দুৱাৰখন খুলি ৰাখা। Keep the door open. দুৱাৰখন খুলি ৰাখা। Keep the door open. 24 নম্বৰ, মই আৰু অপেক্ষা নকৰোঁ। I will not wait any longer. মই আৰু অপেক্ষা নকৰোঁ। তাৰপিছত চোৱা 25 নম্বৰ বাক্যটো, তুমি মোৰ লগত যাবানে? Will you go with me? তুমি মোৰ লগত যাবানে? Will you go with me? 26 নম্বৰ বাক্যটো চোৱা, তোমাৰ ফোন নম্বৰটো কি? What's your phone number? তোমাৰ ফোন নম্বৰটো কি? What's your phone number? নেক্সট 27 নম্বৰ বাক্যটো চোৱা,
মই নাজানো কি ক'ব লাগে I don't know what to say মই নাজানো কি ক'ব লাগে নেক্সট 28 নম্বৰ তুমি চকলেট ভাল পোৱা নে Do you like chocolates তুমি চকলেট ভাল পোৱা নে Do you like chocolates তাৰপিছৰ বাক্যটো চোৱা 29 নম্বৰটো আৰম্ভ কৰিব পাৰোঁ নে বাক্যটো যদি ইংৰাজীত লিখোঁ এনেকুৱা ধৰণে লিখিব লাগে Can I start আৰম্ভ কৰিব পাৰোঁ নে Can I start নেক্সট 30 নম্বৰ বাক্যটো চোৱা তোমাক কি লাগে What do you need তোমাক কি লাগে What do you need নেক্সট বাক্যটো চোৱা 31 নম্বৰটো মই ভাষণ দিবলৈ ইচ্ছুক I am willing to deliver a speech মই ভাষণ দিবলৈ ইচ্ছুক I am willing to deliver a speech নেক্সট 32 নম্বৰটো চোৱা তুমি বহুত খৰকৈ কথা কোৱা You talk so fast তুমি বহুত খৰকৈ কথা কোৱা You talk so fast নেক্সট বাক্যটো চোৱা 33 নম্বৰ যদি সি তোমাক দেখা পালেহেঁতেন What if he had seen you যদি সি তোমাক দেখা পালেহেঁতেন What if he had seen you নেক্সট বাক্যটো চোৱা 34 নম্বৰটো সি তাইৰ জীৱনটো ধ্বংস কৰি দিলে সি তাইৰ জীৱনটো ধ্বংস কৰি দিলে He has ruined her life সি তাইৰ জীৱনটো ধ্বংস কৰি দিলে নেক্সট 35 নম্বৰ মোৰ কোঠাটো বহুত লেতেৰা হৈ আছে My room is very untidy মোৰ কোঠাটো বহুত লেতেৰা হৈ আছে নেক্সট 36 নম্বৰ তুমি এদিন বুজি পাবা You will understand one day তুমি এদিন বুজি পাবা You will understand one day নেক্সট 37 নম্বৰ আমি প্ৰায়ে তাক দেখা পাওঁ We see him often আমি প্ৰায়ে তাক দেখা পাওঁ We see him often নেক্সট 38 নম্বৰটো চোৱা তুমি এদিন বুজি পাবা You will understand one day তুমি এদিন বুজি পাবা You will understand one day 39 নম্বৰ তুমি বহুত কমকৈ কথা কোৱা You talk very less তুমি বহুত কমকৈ কথা কোৱা You talk very less 40 নম্বৰটো চোৱা এই সকলোবোৰ তোমাৰ ইংৰাজীত হ'ব It's all yours এই সকলোবোৰ তোমাৰ It's all yours গতিকে এইখিনিয়ে আছিল আজিৰ এই ভিডিঅ'টিত নেক্সট ভিডিঅ'ত আমি 41ৰ পৰা আলোচনা কৰিম যদি এই ভিডিঅ'টো চাই ভাল পাইছে বা উপকৃত হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিবা লিংক ডেছক্ৰিপশ্যনত দিয়া থাকিব তাত ক্লিক কৰি তোমালোকে চাই ল'ব পাৰিবা আগৰ ভিডিঅ'সমূহ তোমালোকে চাই ল'বা গ্ৰামাৰৰ ভিডিঅ'সমূহ লিংক ডেছক্ৰিপশ্যনতে দি থোৱা আছে আৰু কিবা যদি সুধিবলগীয়া থাকে কমেণ্ট বক্সত আমাক সুধিব পাৰিবা বা হোৱাটছআপ নম্বৰ ডেছক্ৰিপশ্যনত দি থোৱা আছে তাত মেছেজ কৰি তোমালোকে সুধিবলৈ পাৰিবা